পাগফুয়া গাৰ্লছৰ খেল আৰম্ভ হৈছে। প্ৰথম খেলখন খেলাবলৈ লোৱা হৈছে চিলাৰাই হাউচ আৰু শিৱাজী হাউচৰ মাজত। এয়া চিলাৰাই হাউচ আৰু শিৱাজী হাউচ এখন খেল মূলা গাভৰু আৰু লাচিতৰ মাজত হৈছে। তৃতীয়খন খেল আৰম্ভ হৈছে ঝাঞ্চি ৰাণী আৰু অশোকৰ মাজত। দুয়োটাবিলাকে চেষ্টা চলাইছে ঝাঞ্চি ৰাণীৰ মাজত আৰু ঝাঞ্চি ৰাণী জয়লাভ কৰিছে। চিলাৰাই আৰু লাচিতৰ মাজত চিলাৰাই আৰু লাচিত গ্ৰুপ সপ্তম চেষ্টা চলাইছে। লাচিত আৰু ঝাঞ্চি ৰাণীৰ মাজত লাচিত আৰু এফালে ঝাঞ্চি ৰাণী ফাইনেল হৈছে।